Prideist Entertainment presents. সিটো মোক একো কোৱা নাই। সি কিয় ক'ব হে? তাৰ এৰিয়াত তুমি কাম কৰিবলৈ গৈছা, তুমিহে কথা পাতিব লাগিছিল, কিন্তু তুমি কথা নাপাতিলা, তুমি লোভ কৰিলা। নাই নাই, সি যে ইমান দূৰ যাব মই ভবা নাছিলো। মোৰ কথা এবাৰ তুমি শুনিব লাগিছিল। মানুহজনলৈ মোৰ বেয়াও লাগিছে। কোনজন মানুহ? সুধাকৰ শইকীয়া। বুজিছা, মানুহজন মৰাৰ পৰা বাচিছে, আয়ুসত চাউল আছিল। ক'ৰবাৰ পৰা ডেকা ল'ৰা এটা আহি নাৰ্ছিং হোমত নোসোমোৱাহেঁতেন চেটেপ। তুমি এতিয়া আছা ক'ত? ঘৰতে আছো। আজি ক্লাছ নাই? আছিল, কিন্তু যোৱা নাই। কিয়? আমাৰ ঘৰুৱা পৰিৱেশ কেনেকুৱা জানেই দেখোন, সেয়ে নগ'লো। এতিয়া আপোনাৰ জৰুৰী কথাটো কি কওক? কাৰ ফোন ইমানকৈ বাজি আছে? নক'বা মা, দুবাৰ ফোন কৰিলে গীতাই কাটি কাটি যায়। কথা পতাই নহ'ল, একেবাৰে বেয়া হৈছে এই মোবাইল ছাৰ্ভিচবোৰ। মই আকৌ ভাবিলোঁ অমিতে কিবা খবৰ দিলে নেকি। নাই নাই, তেওঁ ফোন কৰা নাই। তেওঁ আৰু ক'ত ফোন কৰিব চাগে? মিছাতে আমাৰ মাটিৰ দলিল পত্ৰবোৰ ফটোকপি কৰি থোৱা হ'ল। অমিতে দৰকাৰ হ'লেই নিয়াৰ কথা আছিল, এতিয়া কেতিয়াকৈ দৰকাৰ হয় ক'বতো নোৱাৰোঁ। কথাটো ফোন কৰি সুধিবলৈ বেয়া লাগে বুলি তই জানো কোৱা নাছিলি? কৈছিলোঁ, কিন্তু এতিয়া ভাবিছোঁ আমি এনেদৰে ৰৈ থাকিলেতো নহ'ব। তাকেইতো, কিন্তু ফোনটো কৰিলে অমিতে বেয়া পায় কিজানি। হেল্ল', মই এটা কথাৰ বাবে ৰিং কৰিলোঁ। কোৱা কোৱা। কাইলৈ মই ক্লাছলৈ যাওঁতেই ডকুমেণ্টছখিনি লৈ যাম বাৰু, আপুনি কালেক্ট কৰি ল'ব। তেনেহ'লেতো কথাটো খেলিমেলি হৈ গ'ল নহয়। আকৌ কিহৰ খেলিমেলি হ'ল? এইমাত্ৰ মই গাড়ীৰ পৰা নামি তোমালোকৰ পদূলিত থিয় হৈ আছোঁ, আই মিন গেটৰ সন্মুখত। কি বিশ্বাস হোৱা নাই যদি ওলাই আহি চোৱা নাই। পুলিচ মানে ছাৰ? অলপ ওপৰৰ অফিচাৰ পুলিচ, দুখন গাড়ী আহিছে, অফিচাৰজনৰ সৈতে দহজনমান হ'ব। জানো, কথাবোৰ মই ধৰিব পৰা নাই। তোক কি বুলি ক'লে? তেতিয়া মই খুৰী আমাৰ গেটৰ কাষতে ৰোৱা শেৱালি ফুলৰ পুলিটোত পানী দি আছিলোঁ। পুলিচৰ গাড়ী দুখন আহি আমাৰ গেটৰ সন্মুখতে ৰ'লহি, মোৰ বুকুখন একেবাৰে ধপধপাই উঠিল নহয়। হেই, ইমান ভয় কৰিবলৈ কিটো আছে, পুলিচো মানুহহে। নহয় খুৰী, সিদিনাখন যে গুণ্ডাকেইটা আহিছিল সিহঁতে মোক পুলিচ দি ধৰাই নিম বুলি ধমকি দি গৈছিল নহয়, সেইকাৰণেহে ভয় খালোঁ। তাৰপিছত কি হ'ল তাকে কচোন। অফিচাৰজন গাড়ীৰ পৰা নামিল, আন এজন পুলিচ গেটখন খুলি ভিতৰলৈ সোমাই আহিল। মই ভয়তে পাছফালে দৌৰিবলৈ লওঁতেই পুলিচজনে চিঞৰিলে নহয়, ঐ কলৈ যাওঁ, এইফালে আহ, ভয় খাব নালাগে। মই ৰৈ গ'লোঁ, পুলিচজনৰ লগতে গেটৰ বাহিৰলৈ ওলাই গ'লোঁ। তই বাহিৰলৈ যাব নালাগিছিল দুলাল। নহ'লে যে উপায় নাই, সিহঁতৰ চবৰে হাতত বন্দুক। অফিচাৰজনে তোক কি ক'লে? মোৰ নামটো সুধিলে, গাঁওখনৰ নাম সুধিলে, গুৱাহাটীত থকা কিমান দিন হ'ল তাকো সুধিলে। তাৰপিছত ক'লে ভালকৈ চকীদাৰী কৰিবি, আৰু কথাষাৰ কৈয়ে গাড়ীখনত উঠি অহা বাটেৰে গুচি গ'লগৈ নহয়। অহাবাটে কোন গুচি গ'লো দুলাল? অঁ, আপুনি কেতিয়া আহিল খুৰা? অলপ আগতে পালোহি, ভালনে তোৰ? তাৰ কথা নুসুধিবা অভয়, তাৰ ওচৰলৈ কিছুদিন আগতে আহিল দুটামান গুণ্ডা, এইবাৰ আহিল পুলিচ। পুলিচ? গুণ্ডা অহাটো বাৰু বুজি পালোঁ, তাক মাটিটুকুৰাৰ পৰা খেদোৱাৰ পাং পাতিছে, কিন্তু পুলিচ কিয় আহিল? মোৰ কাৰণেও সেইটো সাঁথৰ হৈ আছে অভয়, পুলিচ যদি আহিছিলেই তাক ধমকি দিব লাগিছিলে, ধৰি নিব লাগিছিলে, কিন্তু তাকে নকৰি তাৰ নাম ধাম সুধি ভালকৈহে কাম কৰিবলৈ ক'লে। জানো, নদীৰ সোঁত কোনফালে বৈছে ধৰিবই পৰা নাই। বৌ, খাবলৈ কি আছে দিয়া, মই সোনকালে খাই দুলালৰ লগতে ওলাই যাম। সৰুদা তই ওলা, মইতো যাবলৈ সদায় সাজু হৈ আছোঁ,
তোর কথা শুনি এওঁলোকে যাবলৈ নিদিয়ে এ নহয় অ আমি অকলেহে যাবলৈ দিব নোখোজো এবাৰ মই কিছুদিন থাকিম নহয় হৰদা হ্যাঁ আসলতে তই মাটি টুকুৰালে নোযোৱাৰ কাৰণেহে মানুহবোৰে চল পাইছে মইতো মনে মনে তাকেই ভাবি আছো এৰা এ কি আছে খাবলৈ দিয়া এ দুলাল তই অলপ বহ চাহ জলপান খাই আমি একেলগে ওলাই যাম হ'ব ছাৰ এইখিনি সময়ত বাছৰ ইমান ভিৰ কিয় হয় অৰ্চনা মই কেনেকৈ ক'ম আমাৰ নিচিনাকে চাগে বাকীবোৰ মানুহৰো এইখিনি সময়তে কাম বনবোৰ শেষ হয় ঠিকেই কৈছ তেনেকুৱা কিবা এটা এতিয়া কেইখন বাছ ভিৰৰ বাবে এৰিব লাগিব সেইটোহে কথা হেল্ল' তুমি বাৰু এতিয়া ক'ত আছা ক্লাছ শেষ হ'ল ঘৰলৈ যাবলৈ বাছৰ বাবে ৰৈ আছো মই কিন্তু তোমালোকৰ ইনষ্টিটিউটৰ পৰা অলপ দূৰতে আছো তুমি বাৰু ষ্টপেজতে অলপ ৰবা নেকি কিয় কিবা জৰুৰী কথা আছিল নেকি নাই নাই সদায় আৰু জৰুৰী কথা কেনেকৈ থাকিব এনেই তোমাক এবাৰ লগ পালোহেঁতেন ঠিক আছে মই বাৰু আছো থেংক ইউ অমিত নহয় তই লগ পাব খুজিছিলি নহয় মাতি দিছো আচ্ছা আচ্ছা মোৰ কাৰণেহে মাতিলি নহয় আৰু কি এইখিনি সময়ত আমি বাছৰ কাৰণে অতি কমেও বিছৰ পৰা ত্ৰিশ মিনিট ৰখিব লাগে কিয় বাছত মানুহৰ ভিৰ সেইটো এটা প্ৰব্লেম কিন্তু এটা কথা সেইটো প্ৰব্লেম পাৰ্মানেণ্টলি চলভ কৰিব নোৱাৰিলেও আজিৰ কাৰণে কিন্তু মই চলভ কৰিব পাৰোঁ অৰ্চনা তোমাকতো লগ পোৱা প্ৰায় আজি এমাহেই হ'ল আজি চিনাকি হ'লো তোমাৰ ফ্ৰেণ্ড গীতাৰ লগত মোৰ লগত চিনাকি হৈ বেয়া লাগিছে নেকি নাই নাই মই সেইটো ক'ব খোজা নাই তেন্তে কি ক'ব খুজিছে তোমালোকৰ এই আপুনি আপুনি কথাটো ক'বলৈ খুজিছোঁ চোৱাচোন গীতা তোমালোকতকৈতো মই তিনি বা চাৰি বছৰ মানহে ডাঙৰ হ'ম তোমালোকেনো মোক আপুনি বুলি কিয় ক'ব লাগে এই কথাটো বাৰু আগতে অৰ্চনাক কৈছে নেকি নাই নাই আজিহে ক'লো তুমিও যেতিয়া অৰ্চনাৰ বাটেৰে খোজ দিলা মই কথাটো ক'বলৈ বাধ্য হ'লো প্ৰথম চিনাকিতা তুমি বুলি ক'বলৈ অলপ অসুবিধা হয় অৰ্চনাৰ কথা অৱশ্যে ঐ গীতা তই মুখত যি আহে তাকেই নক'বি ঠিক আছে মই বাৰু নেক্সট টাইম লগ পালে তুমি বুলিয়েই ক'ম হ'ব অৰ্চনাই কিন্তু একো নক'লে ময়ো চেষ্টা কৰিম থেংক ইউ মোৰ ঘৰ পাবৰে হ'ল মোক সেই দোকানখনৰ ওচৰতে নমাই দিলেই হ'ব It's my pleasure. Bye, Arsana. Bye. ময়ো ইয়াতে নামি ৰিক্সা এখন লৈ যাব পাৰিলোহেঁতেন কিয় মইতো এতিয়া এইটো বাটেৰে যাম অসুবিধা একো নাই তোমাক তিনিআলিতে নমাই দিম হ'ব হ'ব ভয় খাব নালাগে মই এতিয়া তোমালোকৰ ঘৰলৈ নাযাওঁ বৌ মই এতিয়া মাতিলে যোৱাই ভাল হ'ব লাগিলে সেই ল'ৰাকেইটাৰ বিৰুদ্ধে থানাত এখন এজাহাৰ দিব লাগিব
পুলিশে ব্যবস্থা লওক নালক, আমি আমার কাম করে থাকি। জানো পাই, মই তো লাহে লাহে মিস্ত্রীর লগর পক্ষ পাতি, ভয় করে থাকলে তো নহব, আর অমিতর উপর ভরসা করে রই থাকলেও নহব। নহয় অভয়, কিবা এটা অঘটন ঘটাই ঘর বনোয়া কাম বন্ধ করিলে মিস্ত্রীবুরেও ভয় করব। এনেই লেবার সোপা গোটেই দিনটো সিদিনা থানাত সোমাই এসেকা পাই থৈছে। তেনে উকিল এজনকে ধরো। উকিলের কথা তো মই উলিয়াইছিল, অমিতে হে কলে আন্টি দুদিনমান সময় দিয়কচোন, কেসলে গলে কথাটো বেলেগ হব আর সময়ও লাগিব। সেবুলি আমি হাত খাবুটি বহি থাকিম। অজন্তাই কলে তোর কামটো হেনো হব, বিকাশে কিবা খবর করিলে। ইজ ইট, তো কাইলৈ দুপৰীয়া এবাৰ বিকাশে মাতিছে। কলৈ, অফিসলৈ নে ঘৰলৈ? সেইটো নকলে, তই ফোনতে সুধি লবি। মই ঠিকই অনুমান কৰিছিলোঁ মা, কোনটো কাম জানা? সেই সুধাকৰ হকিয়া বোলা মানুহজনৰ মাটিৰ গণ্ডগোলটো। ৰদালি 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 বুইছা অভয়, ঘটনাই কোনফালে গতি কৰে মই হলে ততেই ধৰিব পৰা নাই। কালি তোমালোক অহাৰ পিছত সেই গুণ্ডাকিটা আকৌ আহিছিল নহয়। দুলালক অৱশ্যে একো কোৱা নাই, মাত্ৰ আমাৰ গেটৰ সন্মুখত মটৰচাইকেলখন ৰখাই ইফালে সিফালে চাই গুচি গ'লগৈ। এইবোৰ কথা দাদাৰে শুনিলে আকৌ মূৰত তেল পানী দিবলগীয়া হয় বুলিয়ে মই কোৱা নাই। এতিয়া সেই বৰাঘৰলৈ ওলাই গৈছে কাৰণেহে মই তোমাক কৈছোঁ। ৰ'বচোন ৰ'ব, কালি মই মাটিৰ পৰা ঘূৰি আহোঁতে বাটৰ কাষৰ চাহ দোকানখনত দুখন মটৰচাইকেল দেখিছিলোঁ। অঁ, ল'ৰা দুজন মানুহ মোৰ চকুত পৰিছিল, নিশ্চয় সিহঁতেই হ'ব। মইতো কালি তাত প্ৰায় দুঘণ্টা মানেই আছোঁ, বোধহয় মই থকাৰ কাৰণে সিহঁতি আহিবলৈ সাহস নকৰিলে। আচলতে সিহঁতেই দুলালক ভয় খুৱাই মাটিৰ পৰা খেদিব খুজিছিল। দুলালক মই অৱশ্যে সাহস দি আছোঁ, সিও ল'ৰা সাহসী নহয়, সি আকৌ উল্টাই মোক কৈছেহে ভয় খাবলৈ কিটো আছে খুৰী। ঠিকেই কৈছে দুলালে, বৌ মই এতিয়া মাতিলে যোৱাই ভাল হ'ব। লাগিলে সেই ল'ৰাকেইটাৰ বিৰুদ্ধে থানাত এখন এজাহাৰ দিব লাগিব। পুলিচে ব্যৱস্থা লওক নলওক, আমি আমাৰ কাম কৰি থওঁ। জানো পায়, মইতো লাহে লাহে মিস্ত্ৰীৰ লগৰ পক্ষ পাতি, ভয় কৰি থাকিলেতো নহ'ব, আৰু অমিতৰ ওপৰত ভৰসা কৰি ৰৈ থাকিলেও নহ'ব। নহয় অভয়, কিবা এটা অঘটন ঘটাই ঘৰ বনোৱা কাম বন্ধ কৰিলে মিস্ত্ৰীবোৰেও ভয় কৰিব। এনেই লেবাৰ সোপা গোটেই দিনটো সিদিনা থানাত সোমাই এসেকা পাই থৈছে। তেনে উকিল এজনকে ধৰো। উকিলৰ কথাটো মই উলিয়াইছিলোঁ, অমিতেহে ক'লে আন্টি দুদিনমান সময় দিয়কচোন, কেছলৈ গ'লে কথাটো বেলেগ হ'ব আৰু সময়ো লাগিব। সেইবুলি আমি হাত খাবুটি বহি থাকিম নে? দুদিনমান মানে আৰু কিমান দিন? গুণ্ডাই মাটি কব্জা কৰাৰ পিছত কাইলৈ অমিত আহিব পাৰে, নাহিলেও মই কথাটো ফোনেৰে জনাই দিম। আৰু অমিত আহিলে এইবাৰ তেওঁৰ লগত ডাইৰেক্ট মই কথা পাতিম। চোৱা, অমিত সৰু ল'ৰা, বেংগালোৰত থাকে, দুদিনমানৰ কাৰণে গুৱাহাটীলৈ আহিছে, তেওঁ বাৰু আমাৰ সমস্যাটোৰ কথা কেনেকৈ জানিব পোৱাচোন। মা, মামী আহিছিল হেনো? অঁ, কিবা বিশেষ কথা আছিল নেকি? তই বিকাশৰ ওচৰলৈ গৈছিলি নেকি? গৈছিলোঁ, কিয়? বিকাশে হেনো অজন্তাক কৈছে তই যিদৰে ছ'চিয়েল ছাৰ্ভিচ কৰিবলৈ লাগিছ, এনেকৈ হলে কিছুদিনৰ পিছতে ইলেকশ্যনতে উঠিব পাৰিবি। মামাৰো যে কথা! অজন্তাই ক'লে তোৰ কামটো হেনো হ'ব, বিকাশে কিবা খবৰ কৰিলে। ইজ ইট, তোক কাইলৈ দুপৰীয়া এবাৰ বিকাশে মাতিছে। ক'লৈ, অফিচলৈ নে ঘৰলৈ? সেইটো নকলে, তই ফোনতে সুধি ল'বি। মই ঠিকই অনুমান কৰিছিলোঁ মা, কোনটো কাম জানা? সেই সুধাকৰ সখীয়া বোলা মানুহজনৰ মাটিৰ গণ্ডগোলটো। বুইছা মা, মানুহজনৰ সহজ সৰল স্বভাৱটো পাই দুটামান দগাবাজে গুণ্ডামি কৰিছেহি। হয় সিহঁতে দুপইচা ইনকাম কৰিবলৈ বিচাৰিছে, নহলে সিহঁতে মাটিডোখৰকে আত্মসাত কৰিবলৈ বিচাৰিছে। যি নহওক, বিকাশ মামাই এতিয়া সোনকালে কেছটো ছেটল কৰি দিলেই হয় আৰু, নহলে মানুহজনে ঘৰটো বনাবলৈকে সাহস কৰিব পৰা নাই, কোনোবা আহি হেনো মাজে মাজে থ্ৰেটনিঙো দি থাকে। আচ্ছা মা, মামীয়ে বাৰু অন্য কিবা কথা কৈছে নেকি? আৰুনো কি ক'ব, তাকেই ক'লে। আচ্ছা মা, তুমি হেনো তলে তলে মোৰ বিয়াৰ কথা ভাবি আছা? কিয় নাভাবিম, তই চাকৰিত জইন কৰাৰ এবছৰৰ ভিতৰতে মই তোৰ বিয়াখন পাতি দিম, মোৰ আৰু সেইটো কামহে বাকী আছে, নে তোৰ কিবা আপত্তি আছে? আপত্তিৰ কথা অহা নাই মা। তেন্তে আৰু কি, ক'ৰবাত যদি ছোৱালী ঠিক কৰি ৰাখিছ তেন্তে মোক কৈ দে। মা, তুমি কি যে কোৱা, কথাষাৰ তুমি ইমান সহজভাৱে কৈ দিলা। ছোৱালীবোৰ যেন সেই শ্বপিং মলত সজাই থোৱা ধুনীয়া ধুনীয়া নিৰ্জীৱ মডেলবোৰহে। ইমান ধুনীয়া ধুনীয়া ভাল ভাল ছোৱালীবোৰ থাকোঁতে তোৰ সেই মডেলবোৰতহে চকু পৰিলনে? আজিকালি ল'ৰাবোৰে নিজে পচন্দমতে বিয়া কৰায়, কোনোৱে মাক দেউতাকলৈ ৰৈ নাথাকে। কৰিবা কি মা, মই আজিকালি ল'ৰাবোৰৰ দৰে হ'ব নোৱাৰিলোঁ, দেউতা নথকাৰ অভাৱটোৱে মোক তোমাৰ ওপৰতে নিৰ্ভৰশীল হ'বলৈ শিকালে, গতিকে মোৰ ছোৱালী তুমিয়ে চাব লাগিব মা। তোমাৰ পচন্দৰ অবিহনে মই কেতিয়াও কোনো ছোৱালী বিয়া কৰিব নোৱাৰিম মা। শুনি সুখ পালোঁ, সেই দায়িত্বটো যে তই মোকেই দিলি, ইতিমধ্যে মই ছোৱালী চাবলৈ আৰম্ভ কৰিছোৱেই। সঁচানে? অঁ, মোৰ কলিগসকলেও আৰম্ভ কৰি দিছে। তাৰ মানে তুমি মা মই চাকৰিত জইন কৰাৰহে বাট চাই আছা নহয়? অঁ, তোমাৰ নামটো কি?
অর্চনা অর্চনা বৰ ধুনীয়া না একেবাৰে মানুহজনী নিচিনা আহিছো ভাল আন্টি আহো আংকেল আপুনি ৰেডি হৈ থাকিব মই সময়মতে আহি আপোনাক লৈ যাম হ'ব আহিবা তুমি অতি আচৰিত কথা মই তো ভাবিবই পৰা নাছিলোঁ সেইকাৰণে মই কওঁ ঈশ্বৰৰ ওচৰত বিশ্বাস ৰাখিব লাগে অ ৰবা মই খাওঁতকৈ গোঁসাই চাকিগত জ্বলাই আহোঁ সোনকালে আহিবা তোমাৰ মুখত কথাবোৰ শুনিয়ে ভাল লাগিছে বৌ আহিম আহিম সোনকালে আহিম রোদালি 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 বুঝছে হয়তো গুৱাহাটীত দিনে দিনে ক্রাইম বাড়ি গেছে আমি রক্ষা নোপোৱা হৈছো আমি কোনফালে চকু দিম চুরি ডকাইতি ঠক প্রবঞ্চনা উগ্রপন্থীর কার্যকলাপ আর রজা মহারাজা সকলের রক্ষণাবেক্ষণ তো আছেই আসলতে জনসাধারণ সচেতন হব লাগিব নলে ক্রাইম আরো বাড়ি যাব এতিয়া আপনার কেসটলেকে চাও অমিতে ইনিশিয়েটিভ ললে কারণে মই কিবা এটা করার সুযোগটা পালাম এরা এইটো কথা মরার আগলৈকে আমার পরিয়ালর কোনেও পাহরিব নোৱাৰিব আপুনিতো আমার ঘর সুমার আগলৈকে আমি গমেই পোৱা নাছিলোঁ অমিতর মোমায়েক এজন যে পুলিশ অফিসার তেওঁতো আমাক ঘুণাক্ষৰ জানিব দিয়া নাছিল হয়নে অমিত তই মোৰ কথা কোৱা নাছিলি কিয় অকল ইয়াতে নহয় মামা থানাতো কোৱা নাই মই তোমাৰ কথা কিয় ডাক্তৰ ইঞ্জিনিয়াৰ নহয় পুলিচৰ কাৰণে তই আনৰ আগত মোক মামা বুলি চিনাকি কৰিবলৈ বেয়া পাওঁ নেকি হা আই এম অলৱেজ প্ৰাউড অফ ইউ মামা সকলো পুলিচ অফিচাৰ যদি তোমাৰ দৰে হ'লহেঁতেন তেন্তে পুলিচ আৰু পাব্লিকৰ ৰিলেশ্যনটো অন্তত বেটাৰ হ'লহেঁতেন অমিতে কিন্তু সঁচা কথাকে কৈছে ৰ'ব মই আপোনাৰ মাটিডোখৰ চাই আহিলোঁ নহয় বৰ লুক্ৰেটিভ সেইকাৰণে গণ্ডগোল লাগিছে বুজিছে গুৱাহাটীত আজিকালি সাধাৰণ মানুহে মাটিকিনাটো মস্কিল হৈ পৰিছে দালালী চক্ৰটো বৰ সাংঘাতিক এয়া আমাৰ ডাঙৰ জীয়ৰী নমস্কাৰ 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 কলেজৰ পৰা আহিলা হয় তুমি কি পঢ়ি আছা মই মেনেজমেণ্টৰ কোৰ্চ কৰি আছোঁ গেটৰ মুখত পুলিচৰ গাড়ী দেখি তাইৰ মুখখন শুকাই গৈছে কিবা ভয় খোৱা যেনে পাওঁ এয়া মোৰ মামা বিকাশ বৰুৱা চিটি এছ পি তোমালোকৰ ঘৰত বহুত পৰ বহিলোঁ বুজিছা এতিয়া আমি উঠো ৰ'ব আৰু একাপ চাহ খাই যাওঁ নালাগে নালাগে চিনাকি হ'লোঁ যেতিয়া কেতিয়াবা হঠাতে আহি ওলাম শইকীয়া দেউ আপুনি পঢ়িলে ঠিক 11 বজাত থানালৈ যাব মই নাথাকিলেও চিন্তা নকৰিব অ' চি আৰু ডি এছ পি থাকিব আৰু দৰকাৰ হ'লে অমিতে আপোনাক লৈ যাব হ'ব বাৰু এতিয়া আপোনাক কিদৰে কৃতজ্ঞতা জনাম তাৰে কথাই ভাবিছোঁ নালাগে নালাগে আপুনি সেইবোৰ চিন্তা কৰিবলৈ বাদ দিয়ক আপুনি ৱাৰ ফুটত ঘৰ বন্ধা কাম আৰম্ভ কৰক মই কালি আপোনাৰ মাতৃডোখৰ চাই গম পালোঁ আপোনাৰ লোকেলিটি ভাল অ তোমাৰ নামটো কি অৰ্চনা অৰ্চনা বৰ ধুনীয়া না একেবাৰে মানুহজনীৰ নিচিনা আহিছোঁ ভাল আন্টি আহোঁ আংকেল আপুনি ৰেডি হৈ থাকিব মই সময়মতে আহি আপোনাক লৈ যামহি হ'ব আহিবা তুমি অতি আচৰিত কথা মইতো ভাবিবই পৰা নাছিলোঁ সেইকাৰণে মই কওঁ ঈশ্বৰৰ ওচৰত বিশ্বাস ৰাখিব লাগে অ ৰবা মই খাওঁতকৈ গোঁসাই চাকিগত জ্বলাই আহোঁ সোনকালে আহিবা তোমাৰ মুখত কথাবোৰ শুনিয়ে ভাল লাগিছে বৌ আহিম আহিম সোনকালে আহিম বুজিছো সৰুদা অমিত ল'ৰাটো ভাল বুলি তহঁতৰ মুখত শুনিছিলোঁ কিন্তু ইমান ভাল বুলিও ভবা নাছিলোঁ বাহিৰত পঢ়া শুনা কৰা ল'ৰা তাতে আকৌ টকা পইচা থকা ঘৰৰ এনেকুৱা ল'ৰাই সাধাৰণতে নিজৰ স্বাৰ্থ এটা নাথাকিলে আনক সহায় কৰিবলৈ নাহে প্ৰথম দিনা লগ পোৱাৰ পাছত মইতো তহঁতক সতৰ্ক কৰি দিম বুলিয়ে ভাবিছিলোঁ বহুত ভাবি চিন্তিহে একো নক'লোঁ কিন্তু আজিহে বুজিব পাৰিছোঁ মোৰ ধাৰণাটো শুদ্ধ নাছিল অমিতে গোটেই ঘটনাটোৰে ৰূপ সলনি কৰি দিলে আৰু কি গুৱাহাটী হেন মহানগৰ এছ পি এজন আনি গপ গপকৈ ঘৰ সোমোৱাই দিলেহি কালি হেনো বিকাশ বৰুৱা আমাৰ মাটি চাবলৈ গৈছিল হয় নেকি দুলালে মোক আজি কৈছিল কোনোবা পুলিচ অহা বুলি মই কাণ দিয়া নাছিলোঁ তাৰমানে বৰুৱা চাহাবেই আহিছিল বুজিছা অভয় কেতিয়াবা কেতিয়াবা ভগৱানে কিজানি মানুহৰ ৰূপ লৈ আহে নহ'লেনো আমাৰ নিচিনা নিথৰুৱা মানুহবোৰৰ ডাঙৰ ডাঙৰ সমস্যাবোৰ সমাধান হ'ব কেনেকৈ তোমাৰ কথা মই মানি লৈছোঁ বৌ আজি মাটি টুকুৰাত থিয় হৈ থাকোঁতে মই মনে মনে ভাবিছিলোঁ মাটিৰ এই গণ্ডগোল সহজে মৰা টান গতিকে ডাঙৰ ককাইদেউৰ কথাকে মানি লোৱাটো ভাল হ'ব এই ককাইদেউনো কি কৈছিল সেইবোৰ কথাটো আমি আপোনাক কোৱাই নাই কচোন ক শুনো ডাঙৰ ককাইদেউৰ মতে যি টকা পইচা গ'ল গ'ল আৰু বাকী থকা টকাখিনিৰে তহঁতে বোকাখাটতে ঘৰ এখন বনাই তাতে থকাটোৱেই উচিত হ'ব এতিয়াহে কথাবোৰ শুনিহে মনটো সলনি হৈছে
এই বিমান বোলা ল'ৰাটো কেনেকৈ লুকাই দিলে দেখিলানে? এতিয়া তাৰ ছাঁটোকে দেখিবলৈ নোপোৱা হ'লো। আচলতে ইহঁতৰ এইবোৰ কামেই, আনক ঠগ প্ৰবঞ্চনা কৰিয়ে খাই আছে। এই নহয় ৰবা, আমাৰ পৰাহে লুকাল, কিন্তু পুলিচৰ পৰা জানো সাৰিব পাৰিব। অমিতৰ মোমায়েকে ক'লে নহয় পৰহিলৈ থানালৈ হেনো বিমানো আহিব লাগিব, অনুজা ডেকাৰ ভায়েক ৰমেন বৰ্মনো আহিব লাগিব। অকল সেয়াই নহয়, পুলিচক লগত লৈ তোমাৰ সৰু দাদাৰ থমকি দি ভয় দেখুওৱা সেই বদমাছ দালালকেইটাও থানালৈ আহিব লাগিব। পিছে এটা কথাহে মই বুজা নাই। কি কথাবোৰ? গণ্ডগোলটো যদি দালালেই লগাইছে, তেন্তে সেইদিনা দালালৰ লগত আমাৰ মাটিলৈ পুলিচ আহিল কিয়? আমাৰ কাম কৰা মানুহসোপা ধৰি নি দাদাৰক ৰঙা চকু দেখুৱাই কাম বন্ধ কৰিবলৈ হুকুম দিলে কিয়? তুমিও ভাল কথা সুধিছা বৌ। পইচা পালে পুলিচে চব কামেই কৰে। সেই দালালকেইটাৰ লগত পুলিচৰ যোগাযোগ আছে, সিহঁতেই পইচা খুৱাই পুলিচক মাতি আনিছিল। আকৌ কিনো কোৱাহে, সাপ হৈ খুটি পুলিচে এতিয়া বেজ হৈ জাৰিব খুজিছে। গুৰি কথা সেইটোৱে, ওপৰৰ অফিচাৰৰ চকুত ধূলি মাৰি তলৰ মুখাই তলে তলে বহুত কামেই কৰি থাকে। মই অৰ্চনা, নাম্বাৰ দেখিয়ে গম পাইছোঁ, কিন্তু হঠাৎ ফোন কৰিলা যে। কিয়, ডিষ্টাৰ্ব হ'ল নেকি? নাই নাই, মই সেইটো কোৱা নাই। এনেকুৱা সময়ত তুমি কেতিয়াও মোলৈ ফোন নকৰাতো, কোৱা মোলৈ কিয় মনত পৰিল আজি? মনত পৰিবলগীয়া কাম কৰি থৈ গৈছা, সেয়ে মনত পৰিল। সঁচা? কিনো এনে কাম কৰিলো, কোৱাচোন শুনো। ঐ অমিতক আকৌ লগ পাইছা নাই? তোৰ সুধিবলৈ আৰু কথা নাই নহয়। মোৰ কিন্তু মনত পৰি আছে জান, তোৰ মুখত শুনিছিলোহে সেইদিনা লগ পাই গম পালোঁ। এনেকুৱা ল'ৰাৰ লগত ফাৰ্ষ্ট ইন্ট্ৰডাকশ্যনতে প্ৰেমত পৰি যাব পাৰি জান। কি যে কথা কওঁ তই। ৰ'দালি ৰ'দালি।